সকলোলৈকে প্ৰীতি শুভেচ্ছা জনাই পাঠ কৰিবলৈ লৈছোঁ কেইটামান মোৰ অনুগল্প প্ৰথম অনুগল্প পাওনা ঐ ছোৱালী মাৰক মাত সুদৰ টকা কেইটা সময়ত ঘৰত গৈ দি আহিব নোৱাৰে মাত মাত মাৰক মাত বেগে দে বৰচুৰীয়াৰ ফেৰ মাৰি কাষলতিৰ তলতে টকাৰ বেগটো ভৰাই কোবাকোবিকৈ নঙলা ঠেলি সোমাই অহা হয় বৰ মহাজাজনে মাহেকীয়া সুদৰ পাওনা সময়ত নোপোৱাত হোটা মাতেৰে দাবী দি সিহঁতৰ ঘৰলৈ সোমাই আহিল মহাজন আহি চোতাল পালেহি অথচ ভগা জুপুৰিটোৰ পিৰালিতে বহি থকা ছোৱালীজনীয়ে লৰ চৰেই নকৰিলে কেৰেলাৰ পৰা উভতি আহিব আহিব বুলি ভাবি থকা বাপেকটোক হেনো কোনোবাই তাতে হত্যা কৰিলে খবৰ পাই পুৱাই মাকজনীয়েও পোকতে জিকাৰ তিনিটা মাৰি নিমাত হ'ল ঘৰত আৰু কোনোৱেই নাই তাই পিৰালিতে বহি আছে মাত বোল নাই মহাজনে আকৌ শুকিয়ালে ঐ ছোৱালী শুনা নাই নেকি টকাকেইটা দিয়ক মাৰক মাত দেৰি হৈছে মোৰ তাই ঘপহকৈ উঠি ভিতৰলৈ দৌৰি গ'ল ভগা নগাধাৰী এটা কোনোমতে চোঁচৰাই আনি চোতালৰ তুলসীজোপাৰ ওচৰতে পাৰি মহাজনক ক'লে আইক ধৰি আনিব আহক অনুগল্প দুই অথন্তৰ হালৰ বলতটো খেতিৰ আধাতে মৰিল বতৰ খৰাং মুহিদৰে হিচাপ কৰিলে অহাটো বছৰ ছমাহে চাউল কিনি খাব লাগিব তৃতীয় অনুগল্পৰ শিৰোনাম মলাত উৎফাই বেমাৰে ধৰিছে মাকজনীক মাটিৰ মজিয়াখনত বাগৰি আছে আবেলিটো তাকে দেখি হাঁহ কণী এযোৰ বেছি পোৱা টকা দহটা লৈ উঠন ছোৱালীজনী তিনি সন্ধ্যা দৌৰি ওলাই গ'ল খোৱা চদা বিচাৰি কেয়াৰ গোলাত টকা দিলে শুকান গোও পায় চোদাখাৰকণ লৈ আহিবলৈ লওঁতেই এচুকত জাপ পাতি থোৱা পুৰণি ইংৰাজী পেপাৰবোৰত তাইৰ চকু পৰিল ইংৰাজী পেপাৰ বহীত মলাত লগাবলৈ ভাল কিন্তু হাতত টকাও নাই কেয়াই এনে মৰিলেও নিদিয়ে তাইৰ মনটো বুজি সি অলপ ৰ'বলৈ ক'লে তাই ৰৈ থাকিল সি তাইক পিছফালে মাতিলে তাই আগবাঢ়িল কিন্তু যেতিয়া সি তাইৰ গাটোত কুম জলেকুৱাটো হৈ লেকেটা লাগিল হঠাৎ গাৰ সমস্ত জোৰেৰে তাক তাতে পেলাই থৈ তাই উভতি দৌৰিল ঘৰ পাই মাকক খাৰ এচিকুত পানীত গুলি খোৱালে আৰু মনতে ভাবিলে থাকক বহী কিতাপবোৰ তেনেকৈয়ে উদং হৈ এতিয়া তাইৰ দেহাটোতহে মলাতৰ প্ৰয়োজন মলাত যাক অসমীয়াৰ প্ৰতিশব্দ বকলা আৰু ইংৰাজীত কভাৰ বুলি আমি কওঁ অনুগল্পকেইটি আপোনালোকলৈ আগবঢ়ালোঁ কেনে হৈছে আপোনালোকে বিচাৰ কৰিব ধন্যবাদ